হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, অসমৰ জনপ্ৰিয় অভিনেতা নয়ন নিৰ্বাণৰ আছে এটি অতি ডাঙৰ ভাল খবৰ। এইমাত্ৰ আহিল অভিনেতা নয়ন নিৰ্বাণৰ ভাল খবৰটো, আৰু তেওঁ খবৰটো পাই খুবেই আনন্দিত হৈছে আৰু আনন্দতে তেওঁ অসমবাসীক খবৰটো তেওঁ নিজেই জনালে। তেখেতৰ ভাল খবৰটো পাই তেখেতৰ অনুৰাগীসকলে শুভেচ্ছাৰে উপচাই পেলাইছে। পিছে পিছে তেখেতৰ ভাল খবৰটোনো কি জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। হৈ গ'ল, হৈ গ'ল, হৈ গ'ল, 1,00,000 ফলোৱাৰ্ছ হৈ গ'ল মোৰ পেজত। কি ক'ব, ধন্যবাদ সকলোকে, ইমান মৰম দিছে আপোনালোকে। অলপ আগত 1,00,000 ফলোৱাৰ্ছ হৈ গৈছে, গতিকে খুব ভাল লাগিছে। সকলোকে একদম আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ, এনেকৈ মোক ছাপোৰ্ট কৰি যাব আৰু নতুন নতুন ভিডিঅ' দি থাকিম। যি মন যায় তাকে দিম, আপোনালোকে তাকে মৰম দিয়ে যেনেকৈ যি ভিডিঅ' দিছোঁ, সকলো ভিডিঅ'বিলাক আপোনালোকে আঁকোৱালি লৈছে, গতিকে মই আন্তৰিকতাৰে সকলোকে ধন্যবাদ জনাইছোঁ। অভিনেতা নয়ন নিৰ্বাণৰ ভাল খবৰটো পাই আপোনালোকৰ কেনেকুৱা লাগিল? সঁচাকৈ বহুতেই ভাল লাগিল। আৰু তেওঁ ফেচবুক পেজত 1,00,000 ফলোৱাৰ্ছ কমপ্লিট হ'ল আৰু তাকে তেওঁ আনন্দতে অসমবাসীক জনালে, আৰু সঁচাকৈ তেওঁ আৰু আগবাঢ়ি যাওক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ। আৰু আজিৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বাই বাই।